ক্ষেত্ৰত মই এটা শব্দ ডেফিনেটলি ক'ব খোজোঁ যে আমাৰ অসমৰ ৰাইজৰ এটা মনত কষ্ট হয় যেতিয়া এবাৰ হিমা বা লাভলীনাই যেতিয়া পদক পায় দ্বিতীয়বাৰ কিয় নাপায়। বহু সময় তেওঁলোকে কয় যে ৰাইজে বহুত মূৰত তুলি দিলে সেইকাৰণে দ্বিতীয়বাৰ নাপায়। আচলতে মানুহৰ জীৱনত এনেকুৱাখন দ্বিতীয়বাৰ নাহে। অলিম্পিকৰ মেডেল পোৱা, কমনৱেলথৰ মেডেল পোৱা, এছিয়ান গেমছৰ মেডেল পোৱা, এইবোৰ হৈছে জীৱনৰ একোটা বিৰল মুহূৰ্ত। বিশ্বৰ ভিতৰত, কমনৱেলথৰ ভিতৰত, ভাৰতৰ ভিতৰত যেতিয়া একোটা মুহূৰ্ত, আমি জাতিয়ে সেই মুহূৰ্তটোক স্মৰণ কৰিব লাগে। মই সদায় কওঁ ডেট মোমেণ্ট, সেইটোক আমি স্মৰণ কৰিব লাগে আৰু সেই মোমেণ্টটোৱে নতুন প্ৰজন্মক ক্ৰীড়ালৈ আনিবলৈ আগ্ৰহান্বিত কৰিব। এজন খেলুৱৈ জীৱনত যেতিয়া শচীন তেণ্ডুলকাৰে কেতিয়াবা ডাবল চেঞ্চুৰী মাৰে, সেই দ্বিতীয় ডাবল চেঞ্চুৰী তেওঁৰ জীৱনত আহিবও পাৰে নাহিবও পাৰে, বাট হোৱাট ৱৰ্ল্ড উইল ৰিমেম্বাৰ ডেট ডাবল চেঞ্চুৰী, যে অমুক দিনা অমুক ডাবল চেঞ্চুৰী হৈছিল। প্ৰতিটো দিনাই যেতিয়া মানুহক কোৱা হয় যে ইউ হেভ টু ৰিপিট দ্য চেম পাৰফৰ্মেঞ্চ, যেনেকৈ আজি ইতিহাসত কোনোবা এজন ব্যক্তিয়ে যেতিয়া এটা কাম কৰে, আজি আমি বহুতবিলাক খেলুৱৈ সোঁৱৰণ কৰোঁ যি হয়তো দ্বিতীয়বাৰ চেম পাৰফৰ্মেঞ্চ দিব পৰা নাই, কাৰণ চাৰি বছৰ, তিনি বছৰ, এবছৰ খেলত গেপ বহুত হৈ যায়। ইয়াত পাৰফৰ্মেঞ্চৰ যিটো প্ৰেছাৰ, আজি যেতিয়া আমি নয়নমণি শইকীয়াৰ কথা ইয়াত আলোচনা কৰিছোঁ, নয়নমণি শইকীয়াতকৈ 10 বছৰ সৰু ছোৱালীয়ে ইতিমধ্যে লন বল খেলা আৰম্ভ কৰিছে। গতিকে আমাৰ জাতিটোৱে এটা বস্তু স্মৰণ কৰিব লাগিব, মানিব লাগিব, যে আমি সেই মুহূৰ্তবিলাকক মনত ৰাখিব লাগে আৰু তেনেকুৱা আৰু বিৰল মুহূৰ্ত আমাৰ নতুন প্ৰজন্মই আনি দিব। লাভলীনা, নয়নমণি, হিমাই যি কৰিলে সেইটোৱে আমাৰ কাৰণে সৰ্বোচ্চ আনন্দ, কিন্তু বাৰে বাৰে কৰিব লাগিব। ইট ইজ হিউমেনলি নট পচিবল, এইটো সম্ভৱ নহয়। আৰু এনেকুৱা ধৰণৰ কথাৰে আমি নতুন প্ৰজন্মক খেলৰ পৃথিৱীত অহাৰ বাবে আমি বাধাৰ সৃষ্টি কৰোঁ, কাৰণ তেওঁলোকে ভাবে যে মই এবাৰটো পাই যাম, দ্বিতীয়বাৰ নাপালেতো মানুহে মোক যিমান সন্মান দিছিল আকৌ মোক ক্ৰিটিচাইজ কৰিব। কেতিয়াবা মই সৰু কথা কৈছোঁ, মই এইবাৰ জালুকবাৰী সমষ্টিত 1 লাখত জিকিছোঁ, নেক্সট টাইম দিছ মে নট বি পচিবল। এটা মানুহৰ পিক থাকে, এটা মানুহে শিখৰত উঠে, এভাৰেষ্টতকৈতো মানুহ ওপৰত উঠিব নোৱাৰে। চ' হিমা লাভলীনাৰ জীৱনৰ বাবে হয়তো ডেট ৱাজ দ্য এভাৰেষ্ট, কিন্তু বাৰে বাৰে শিখৰ ক'ত বিচাৰি পাম, এভাৰেষ্টতকৈতো আৰু শিখৰ নাথাকে। পালে ভাল, কিন্তু নাপালেও সেই বিৰল মুহূৰ্তটোৱেই জীৱনৰ স্বীকৃতি, যে অসমীয়া জাতিক সেই মুহূৰ্তত তিৰংগ পতাকাখন লৈ পডিয়ামত থিয় হৈ ভাৰতক গৌৰৱান্বিত কৰা আৰু অসমৰ নাম উজ্জ্বল কৰা সেই মুহূৰ্তবোৰ আমি সাঁচি ৰাখিব লাগে নতুন প্ৰজন্মৰ বাবে, আৰু নতুন প্ৰজন্মই আমাক তেনেকুৱা বিৰল মুহূৰ্ত বহুত দি লৈ যাব। এজনী হিমা, এজনী লাভলীনাৰ পৰা আমাক বাৰে বাৰে পাৰফৰ্মেঞ্চ নালাগে। আমাৰ উদ্দেশ্য হ'ল অসমত 100জনী হিমা সৃষ্টি কৰা, 100জনী লাভলীনা সৃষ্টি কৰা। মই ভাবোঁ যে অসমৰ মানুহে প্ৰত্যেক দিনাই যদি এটা ক্লোজ কুটিনীলৈ আমি টিভিৰ সন্মুখত বহি থাকোঁ, অসমে খেলৰ পৃথিৱীখনত আগুৱাই যাব নোৱাৰিব। সেইকাৰণে মোৰ কাৰণে নয়নমণিৰ কমনৱেলথত পোৱা আজিৰ দিনটোৰ পাৰফৰ্মেঞ্চটো লৈ মই মুখ্যমন্ত্ৰী হিচাপে গৌৰৱান্বিত। আই উইল নট এনালাইজ হাৰ যে 4 বছৰ পিছত কমনৱেলথত তাই কি পালে কি নাপালে, সেইটো লৈ মই এছেছমেণ্টটো নকৰোঁ, কাৰণ সেই দিনটোত মোৰ চকু থাকিব এজনী নতুন নয়নমণিৰ কাৰণে, যে এজনী নতুন নয়নমণি আৰু সৃষ্টি হওক। মই ভাবোঁ যে আমাৰ ক'ৰবাত যিবিলাক আমাৰ অলপ খেলি মেলি আছে, ধাৰণাৰ ক্ষেত্ৰত অসুবিধা আছে, আমি অলপ পৰিৱৰ্তন কৰি ল'ব লাগে। অলিম্পিকত এবাৰ ছিলভাৰ পোৱাৰ পিছত দ্বিতীয়বাৰ 4 বছৰ পিছত একেজনগৰাকী প্লেয়াৰে পাবও পাৰে নাপাবও পাৰে। পালে আমি নতুন মুহূৰ্তটো স্মৰণ কৰিম, নাপালে আমি সেইদিনাৰ বিৰল মুহূৰ্তটো আমাৰ মণিকোঠাত ৰাখি থৈ দিম, যাতে নতুন আৰু 100গৰাকী স্পৰ্টছ পাৰ্চনে এই ৰাস্তাত খোজকাঢ়িব পাৰে। কিন্তু প্ৰত্যেক দিনাই যদি আমি ক্লোজ স্ক্ৰুটিনি কৰি থাকোঁ, তেতিয়া নতুন প্ৰজন্ম খেলৰ পৃথিৱীলৈ নাহিব, দে উইল ফিল ডিছকাৰেজ।
কারণ সদায় একটা পারফরমেন্স খেলত সম্ভব নহয় আর বিশেষ করে আমার যদি সকল খেলর লগত আছে তেওলোকে সেই কথাটো বিশেষ করে বেশি ভালকৈ বুঝি পায়।